Hedersdorf, Mortis Palace, du kannst JCP. Also JCP Solam. Hikam apunalo kok JCP keneke sole. Mane JCP boleh kau lihat emosion dok sun JCP kiki kudai. Belak gari bauda se, dampar se, roller se, tektor se. Kintu JCP kluy amar zitu eta utsu kota. Hei tu belak garit nai. Tu keneke kau nu JCP kau kontrol kora hoy. A to Z apunak buza maji. Raya Monirul Dah, professional diver. Oh JCP, apunipun pura falke hikai dibo. Oh. Pura. Oh. Pira sabi esen lagi. Oh sabi itu se. Itu sabi JCP. এডাল দে সব হৈ যায় সব হৈ যায় ওকে ওকে চলো লক তো এই ভিডিওটো সোয়া হোৱাৰ পিছত আপুনি জেসিপি 60 70% চলাব হল জনা হল বুলি ধৰি লওক আৰু উঠুল চলো এনেকে খুলি দিনে উঠিব লাগি ভাই মোবাইলটো তো আপুনি বহক ড্রাইভৰ সিটত তাৰ মই বহিম স্টার্ট কেনে কৰে এইটো সবি দি অন কৰি পকাই দিলো তো হৈ গ'ল আমাৰ জেসিপি স্টার্ট আৰু এতিয়া মানে এতিয়া বুজাই দিয়কচোন কোনে কি কৰে দুটা বস্তু আছে পিছৰ পিনে এইটো আছে পিছৰ পিনে এইটো কি বুলি কয় বাকেট বুলি কয় বাকেট বাকেট আৰু আগৰ পিনে ইৰালক লোডাৰ বুলি কয় লোডাৰ এতিয়া প্ৰথমতে পিছৰ পৰা দেখাম আপোনালোকক যে পিছৰ এই বাকেট নাকি এইটো কেনেকে কৰে আৰু কেনেকে মাটি উঠাই মানে খান্দে আৰু তাৰ পিছত আগৰটো দেখাম আৰু ইয়াৰ কাৰণে জেসিপিখন ষ্টাৰ্ট অন থাকিব লাগিব এতিয়া এই চিটটো ঘূৰাই লব লাগিব ন ঘূৰাই ললু লৈ ইয়াত বহি গলো বহি যোৱাৰ পিছত ইয়াত চাবো সারিডাল আছে এডাল দুডাল তিনডাল সারিডাল তে পিছৰ হেই মাটি তনা হাতখনে কাম কৰাৰ কাৰণে আমি অলপমান ৰেষ্ট দি থব লাগিব এ পাবো পাৱৰটো দিছলু আৰু তাৰ পিছত গাড়ীখন বহাই লব লাগিব মানে এই যে তলৰ পৰা দুডাল দি ওলাই যায় না হ এডাল এডুটা লৈ দিলে বহি যাব গাড়ীখন উঠি আহে এটা কাম কৰাৰ আগতে গাড়ীখন বহাই লব লাগিব তো এইটো যদি এনেকে দিও না এটা খুটা তলৰ লৈকে নামি যায় এইটো বাহিৰৰ পৰা এই যে তলৰ লৈকে নামি গৈছে এই বস্তুটো এই বস্তু এনেকৈ দাং খাই যায় হ্যাঁ তো চকাৰ পৰা আমি দাং খুৱাব পাৰোঁ এনেকুৱাকৈ সেই ৰুডাল মানে সেই ৰুডালেৰে ঠিক আছে মই ভিতৰত কৰি আছোঁ বাহিৰৰ পৰা ভিডিঅ' কৰি আছে এনেকুৱাকৈ আমি দাঙি দিব পাৰোঁ দুয়োটা দাং খোৱাৰ পিছত আগৰ সেই হাংটা মানে সেই হাতখনেদি ৰেডি হ'ব কাম কৰাৰ কাৰণে জেচিবিখন দাঙি ললোঁ আৰু এতিয়া নেক্সট এই দুডালত জৰিয়তে আমি মাটি খান্দো কিবা কৰোঁ সকলো কৰিব পাৰিম কেনেকুৱাকৈ দেখাই দিছোঁ এতিয়া ভালকৈ বুজক ইয়াত দুডাল লিভাৰ আছে এই দুয়োডাল লিভাৰৰে এডাল লিভাৰত আপুনি চাৰিটা মুভমেণ্ট কৰিব পাৰে মানে চাৰিটা কাম কৰিব পৰা যায় এডাল লিভাৰেৰে চাৰিটা কণাৰ ফালে নিলে তো প্ৰতিটো কণাত নিলে বেলেগ বেলেগ কাম কৰিব এতিয়া কি কাম কৰিব বুজাই আছোঁ কিন্তু এডাল লিভাৰেৰে আপুনি চাৰিটা কাম কৰিব পাৰে কণালৈকে লৈ গৈ এতিয়া মাটি কটা যিখিনি এই এই মুঠি টাইপৰ এই যিটো নক্সক আছে সেইটো বস্তুৰ কাৰণে ৰাইট ছাইডৰ লিভাৰডাল তো ৰাইট ছাইডৰ লিভাৰডাল আপুনি কণালৈকে আনিলে তললৈকে আহিব ওপৰলৈকে নিলে বস্তুটো ওপৰত যাব আৰু এই যিটো সেই মুভমেণ্ট কাটি এনেকৈ খামুচি আনা সেই মুভমেণ্টৰ কাৰণে আপুনি লিভাৰডাল সেইফালে দিব লাগিব আৰু তললৈকে যদি আনে আপুনি মাটি এনেকৈ ধৰি লৈ আহিব এইটোৱেই সকলো হাইড্ৰলিকত হয় মানে এই মালটোৰ কাৰণে এই ডাল আৰু এই গোটেইটোৰ কাৰণে এইডাল এইডালেৰে কি হয় চাওক এটা মুঠিটোতো হৈ গ'ল ৰাইট ছাইডডাল লেফ্ট ছাইডডাল হৈছে গোটেই হাতখনৰ বাহুকেইটা তো ওপৰৰ পিনে নিলে এই ছাইডে আহিব অলপমান তলৰ পিনে নিলে এই ছাইডে আহিব আৰু যিডাল আগৰ পিনে অলপমান ওলাই আছে এই অলপমান সেই পাৰ্টটো আগা পিছা কৰিবলৈ এটা কণা মানে চাৰিটা মুভমেণ্ট এডাল লিভাৰত এনেকৈ দুখন হাত দিয়ে সকলোখিনি কণ্ট্ৰল কৰিব পাৰি মানে প্ৰেক্টিছৰ লগত কথা অলপ প্ৰেক্টিচ কৰিলে আহি যায় তো এনেকুৱাকৈ মই এনেকুৱাকৈ লৈ পিনে এনেকুৱাকৈ দি পিনে এনেকুৱাকৈ মাত্ৰ একদম লাহে লাহে মই বহুত স্পীডত কৰিছোঁ তো সেইবাবে নৰি গৈছে একদম লাহে লাহে স্মুথলি এইটো কৰিব লাগে এতিয়া জেচিপি ড্ৰাইভাৰবিলাকে এই কামটোত ইমানে পাকৈত চাওক পুৰা লৈ গৈ পিনে সোমাই দিয়ে মানে এইটো প্ৰেক্টিছৰ লগত কথা ড্ৰোন চলাও টাইপ কথা আৰু বা বাইকৰ যেনেকৈ আমি ক্লাছৰ লগত এক্সিলেটৰ মিলি যায় পিছত আৰু চিন্তা কৰিব নালাগে ড্ৰাইভাৰেও চিন্তা কৰিব নালাগে যে কোনটোৰে কি কৰে এই প্ৰেক্টিছ প্ৰেক্টিছ তো মাটি খান্দাটো হৈছে পিছৰ আৰু আগৰ যিটো মাটি লৈ অহা এই বস্তুটো কণ্ট্ৰল কৰা পিছৰটোতকৈ সহজ কাৰণ আগৰ পিনে এডালে লিভাৰ পিছৰটোৰ কাৰণে এইটো ন অ পিছৰটোৰ কাৰণে এইটো আৰু আগৰটো এই এক্সেলেটৰ আছে পুৰা ক্লাছ ক্লাছ ব্ৰেক ছিল ক্লাছ নাই ক্লাছ নাই নাই এই দুটা ব্ৰেক এই দুয়োটা ব্ৰেক হয় ইয়াত ক্লাছ ছাস নাই আৰু গিয়াৰ গিয়াৰ আছে না গিয়াৰ আছে এইটো গিয়াৰ অ গিয়াৰো আছে গিয়াৰ আপোনাৰ ব্ৰেক গিয়াৰটো হাতত আছে তাৰমানে আগফালে যাবলৈ খালি অনলি গিয়াৰ আছে বেগত আহিবৰ কাৰণে হাতত আছে মানে জেচিপিখনৰ আপুনি এক্সিলেটৰ দিলেহে হাইড্ৰলিকতাই কাম কৰিব এই মাটি উঠোৱা বা মাটি সেই কৰা তো ইয়াত এডালে লিভাৰ আছে এইডাল লিভাৰ এইডাল লিভাৰতে চাৰিটা মুভমেণ্ট আছে এই মুভমেণ্টকেইটা প্ৰয়োগ কৰিয়েই আপুনি ইয়াত চাৰিটা কাম কৰিব পাৰে তো এটা কণাৰ ফালে দিলে সেইডাল উঠি যাব এটা কণাৰ ফালে দিলে মাটিটো পেলাই দিব আৰু এটাৰ পৰা দিলে দাঙি দিব আৰু এটাৰ পৰা দিলে পেলাই দিব
আর জেসিপি ড্রাইভারত দরমা হোক আমাম মানে প্রায় কমসে কম তো মাহত 30,000-40,000 টাকা দরমা আরামসে পাই নর্মাল ফাংশন এইখিনিয়ে দেখাত সহজ যেন লাগিছে যদিও অপারেট করা ইমান সহজ নয় আপনি ভালদরে শিকিব লাগবে তো অপারেট করব পারিব রা এইখন যেটা কোনোভাবে ভাড়াত লয় মানে ইয়ার সেইটো কি হিসাবে আপনি রেটটো মন পছন্দর গাড়ি জেসিপি এনেকে চলাই কিন্তু এটা জানিব লগা কথা আমি জেসিপি জেসিপি বলে কইয়ে থাকো কিন্তু এই গাড়িখনের নাম জেসিপি নহয় এই গাড়িখন বনুয়া কোম্পানিটির নামে জেসিপি হয় জেসিপিয়ে বহুত গাড়ি বনায় এইটো মডেল হইছে ব্যাগহো লডার বলি কয় এইটো মডেল হ্যাঁ আর জেসিপি যেটো কোম্পানি এই কোম্পানিটির ফুল ফর্ম কিবা জোসেফ শ্রিল বেমফোর্ড এলিভেটর নাকি মই চাই দিছো এইটো হইছে অরিজিনাল কোম্পানি কিন্তু আজিকালি এইখনের নামে জেসিপি হয় আর এটা মই জেসিপি অলপ চলাই আছো মই ড্রাইভার নামিলো আর চলালো জেসিপি আর ইয়া সানিদুল ভাই সানিদুল ভাইয়ে মানে সিদিনা মোট বিশ্বকর্মার ভিডিওটা চালে চাই পেলে কলে যে আমার জেসিপি আছে আই যা মানে আই গেলো কয়া গেছে ন ভাইয়ের কাষত এটা তোমালোক জেসিপি দুখন আছে ন আপনার জেসিপি কিনব পারে যদি কিনে 35 লাখ কিন্তু এখন দুখন কিনি লাভ নাই মানে অল্প বেশিকে কিনব লাগে আর কন্ট্রাক্ট টাই পারো সেই কন্ট্রাক্টর টাই পারো আরে সানিদুল ভাইয়তর একটা হন্ডা ডিলারও আছে কয়া কুচিত তো ইয়াত একবার আহি পিনে মাতটো দিবলে যাও এতিয়া মোর হন্ডা গাড়িখনের কারণে ইয়া ইঞ্জিন অয়েল ললু হন্ডা ইঞ্জিন অয়েল আর লগতে এটা কি বস্তু এটা পিউরিফাই করে পেট্রোল পিউরিফাই করে না তো শিকালো আপনার জেসিপি চলোয়া যা চেষ্টা নকর ঘর কাষত যদি রাখি থাকে কোনোবাই কোবাবো পাছা কোবাবো আর এই হেও আছে আপসানা মতর ওসরে হেলমেটের শোরুম